গানে গানে যাওঁ ব'লা সপোন বাটে তুমি তুমি কোন হুৱা মোৰ বাবে তুমি তুমি যি হোৱা সেয়া হোৱা যি মনে ভাবে চৌপাশেৰো ডালি আজুতীয়া মন কোঠাত আবেগৰে ধেমালি প্ৰতিটো পল এখুজি দুখুজি আগুৱা পিছুৱা অজানা ঘাটতে ভাহে মৰমৰে নাও নজনা ভাষাৰে কবিতা মোৰে প্ৰণয় উদুলি মুদুলি চৌপাশেৰ ডালি আছুতীয়া মন কোঠাত আবেগৰে ধেমালি প্ৰতিটো পল
উশাহটো খাই আহে ৰঙচুৱা হেঁপা যেতিয়া তোমাক দেখোঁ ভাবা জানো তুমি মই ভবাৰ দৰে সেয়াও গোপনে ভাবোঁ দূৰ বহু যে দূৰ নে তুমি ওচৰৰ জুখিব নোৱাৰো উদুলি মুদুলি চৌপাশে ৰ'দালি আছুতীয়া মন কোঠাত আবেগৰে ধেমালি প্ৰতিটো পল আধা পঢ়া কিতাপ আমার কাহিনী আধা আছে আধা নাই বুজিও নুবুজো কৈও নকলো সময়ে উভতি চাই পাওঁ নেহেৰুৱা তোমাৰে নহয় জুখিব নোৱাৰো উদুলি মুদুলি চৌপাশে ৰ'দালি আছুতীয়া মন কোঠাত আবেগৰে ধেমালি প্ৰতিটো পল এখুজি দুখুজি আগুৱা পিছুৱা অজানা ঘাটতে ভাহে মৰমৰে নাম নজনা ভাষাৰে কবিতা মোৰে প্ৰণয় শহুৰৰ ঘৰলৈ কিমান বাট আছে কিমান বাট আছে কত জ্বৰে বিষে ভোকে পিয়াহে মৰিছো মই তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ জ্বৰে বিষে কঁপিছে গাই ভোকে পিয়াহে মৰিছো সৌৱাতে দেখিছ চিৰিলুই তলে পাৰতে সেইখনি গাঁও সেইখনে মোৰ শহুৰৰ গাঁও সেইখনে মোৰ শহুৰৰ গাঁও তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ জ্বৰে বিষে কঁপিছে গাই ভোকে পিয়াহে মৰিছো সৌৱা যে দেখিছ চিৰিলুই তলে পাৰতে সেইখনি গাঁও এইখনে মোৰ শহুৰৰ গাঁও এইখনে মোৰ শহুৰৰ গাঁও
কইনা পাব এজনে লগত বন্ধু আহিছে শুকান বেজাৰ পাবলে কইনা পাব এজনে লগত বন্ধু আহিছে শুকান বেজাৰ পাবলে ও পকা কমলা মুখৰ ৰুমাল নুগুচাই দাঢ়ি পকিল হবলা ও পকা কমলা মুখৰ ৰুমাল নুগুচাই দাঢ়ি পকিল হবলা মুকলি মুকলি মন সুখৰে কিনো ৰহন নোলাহে নভৰে মোৰ হিয়া শেৱালি খৰাৰে ক্ষণ প্ৰেমৰে অনুৰণন পুৰোহিতে যিগৈ দেখিছে সেনেকৈ উঠি গুচি গ'ল কেনেধৰণে প্ৰতিজ্ঞাবদ্ধ হ'ব কি কৰিব এই বিষয়ে আকৌ নাজানিলে কেৱল সেৱা লৈছে আৰু গুচি গৈছে সেইকাৰণে এতিয়া কি কৈছে নিজৰ নিজৰ ভাষাবিলাকত অনুবাদ কৰি কেনেধৰণে প্ৰতিজ্ঞা হৈছে এই বস্তুখিনি কৈ গৈছে গতিকে এখেতসকলে কেনেধৰণে বিবাহত আবদ্ধ হ'ব এতিয়া আজিৰ পৰা দাম্পত্য জীৱন যুগ্ম জীৱন ইয়াৰ আগতে দুটা আৰু পাৰ হৈ গৈছে এটা সৰুৰ পৰা 12 বছৰলৈকে গৈছে এটা সময়ত পঢ়া শুনা কৰি খেল ধূল কৰে তাৰপিছত আকৌ কি হ'ল 12 বছৰৰ পৰা লায়সৰ পিছক লৈ অৰ্থাৎ বিবাহ দিয়াৰ কাৰণে সেইটো স্তৰ সুধিব ভগৱন্তক স্তুতি কৰিয়া তাৰপিছত তই মোৰ গৰ্ভত জন্মগ্ৰহণ কৰিব পাৰিবি আৰু তেতিয়া এই ৰাজসিংহাসন পাবি তেতিয়া বাকী ল'ৰাবিলাকৰ লগত ধ্ৰুৱই কান্দি কান্দি গৈছে মাকে কৈছিল পাছতে কিয় কান্দিছে তেতিয়া লগৰ ল'ৰাবিলাকে কৈছিল যে এওঁৰ যিটো সৰু ভাগ আছিল সেই ভাগটো কি কৈছিল আছে আপোনাৰ 8 প্ৰকাৰ বিবাহ আমাৰ 8 প্ৰকাৰৰ আছে আপোনালোকক বিবাহ 8 প্ৰকাৰৰ কথাটো কৈছোঁ ব্ৰাহ্ম বিবাহ কথা ৰাখিম আছিলো আছো কাষত সদায় থাকিম মনৰে মাতিলেও কথা ৰাখিম প্ৰৱৰ্তকৰ নাৰায়ণ তুমি নাথ মই নাথ অন্ত চৰণ ছত্ৰৰ ছায়া ইয়াদূৰ কৰা তাকে সত্য কৰা মোৰ তজু নামে সদামুখী হওক মোৰ সমপাতি লোক নাহি কে ই লোক তুমি সম নাহি ব্যৱহাৰ হৰি মৰম মৰম তোমাৰ দুবাহুৰে মাজতে জ্বলাও জ্বলাও লাগে দেখো আজি নিজকে
এতিয়া আপোনাৰ ঘৰত বিবাহ কৰাইছে এই কাৰ ল'ৰা দুটাক কোনি পইচা কৰি দিব লাগিব ঘৰত পইচা কৰি দিয়াৰ পিছতহে হ'ব নহ'লে এনে আহি গাড়ী দি লৈ গ'লে ক'ব আহোঁ আমি আকৌ গবাই নাপাওঁ নহয় সেইকাৰণে আমি অলপ দিব লাগিব এই শুভ দিনত শ্ৰী শ্ৰী বকুল বৰ্মন দেৱৰ গুণবান পুত্ৰ শ্ৰীমান হেমন্ত বৰ্মন দেৱৰ বিবাহ দিবৰ কাৰণে আমন্ত্ৰণ কৰি অনা হৈছে কন্যা আমাৰ পুত্ৰ হেমন্ত বৰ্মন ঠিক আছে নেকি বৰযাত্ৰা কৰি আহিছোঁ সমাজৰ আশীৰ্বাদত অনুষ্ঠিত হোৱা শ্ৰী প্ৰকাশ বৰ্মন হেমন্ত বৰ্মন দেৱৰ পুত্ৰ শ্ৰী প্ৰকাশ হেমন্ত বিকাশ বৰ্মনক বিষ্ণুস্বৰূপ বৰক আমাৰ কন্যা শ্ৰীমতী চন্দনা পাঠ দেৱীক যথাসাধ্যে অলংকৃতা কৰি সম্প্ৰদান হ'ব তোমাৰ আইসকলে এটা হৈধনি কৰা আপোনাৰ দান পুত্ৰযোগ্যে গ্ৰহণ কৰিলোঁ আৰু কন্যা দেখিছা ৰ'ব সেই আয়ুষ্মতী মই ধৰ্ম অৰ্থ কাম মোক্ষ এই চতুৰ্বৰ্গ সাধনা তোমাক সাৰথি কৰি ভগৱানে তোমাক মোৰ কাৰণে দান কৰিছে আজিৰ পৰা তুমি মোৰ সহধৰ্মী এতিয়া যে তুমি দূৰ ধোঁৱাতেই গলিছে মোৰ হৃদয় ৰঙী ফাগুন নিচুকাই নিজকে নিজে আঁকিছো সপোন তুমি যে মোৰ আপোন খোজো এইসকলৰ আদৰ্শে এনেদৰে সূতা কাটি কাপোৰ বৈ তুমি নিজেও পিন্ধিবা আনকো পিন্ধাবা ভগৱানে আমাৰ দুয়োৰে হৃদয় আমাৰ শুভ মিলনত মংগলময় হ'লে ক্ষমা কৰিম চন্দ্ৰৰ মানত ৰোহিণী নলৰ মানত আৰু নাৰায়ণৰ মানত থকা ৰোমান বুজি গীতাৰত আঙুলি কপে তুমি আঁতৰি যোৱাৰ খবৰ শুনি সৰাপাত সেমেকি উঠে
তুমিও চুপি থকা ৰোমান বুজি গীতাৰত আঙুলি কপে পুৱাতি হৈছিল তোমাৰে মাতত এতিয়া দিনবোৰ ৰাতিৰ সুৰত এতিয়া যে তুমি দূৰ ধোঁৱাতে গলিছে মোৰ হৃদয় তোমাৰ মন প্ৰফুল্ল হয়। শৰীৰৰ লাৱণ্য শুকাই নিজকে নিজে আঁকিছো সপোন তুমি তোমাতেহে প্ৰতিপালিত আৰু পৰিচৰ্যাকাৰী সকলো আৰু পৰিয়ালবৰ্গৰ এক হ'ল এই পবিত্ৰ মিলনেৰে আমি পবিত্ৰ জীৱন যাপন কৰিম। যৌৱন ধৰত তোমাৰ পৰশত জীৱন কৰি আৱেগৰ পথাৰত হেঙুলীয়া ভাষত উতলোৱা মন দলিছা তুমি জানো আহিবা মোৰ প্ৰণয়ৰ দুৱাৰ খুলি সাঁচি ৰখা মোৰ তুমি জানো আহিবা মোৰ আউসী নীৰৱ ৰাতি অনুভৱ মই আপোনাৰ অধৰ্মী সন্ধান আদি অৰ্জন আৰু ব্যয় কাৰ্যটো মই আপোনাৰ সহধৰ্মিনী হ'ম। আপুনি নামঘৰ সজোৱা আদি লোকসেৱামূলক পবিত্ৰ কামত মোক সহধৰ্মিনীৰ ৰূপে পাব। নিজ বাপতে হ'ল বাণিজ্য আদি কৰোঁতে মোক সদায় সহধৰ্মিনীৰ ৰূপে পাব। ভগৱানক হৰিয়ে তোমাৰ চৰণী মাগ নিৰ্মল হে হৰি মোৰ মুখে নচাৰো হৰি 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 হৰিয়ে পৰম নিৰ্মল গুণ নাম কৰা কৃষ্ণ কৃপা পৰম অমিয়াৰ তজু পদ সেৱা পৰম অমিয়াৰ তজু পদ সেৱা পৰম অমিয়াৰ তোমালোকে এতিয়া আঁঠু ল'বা, আঁঠু লৈ সেৱা জনাবা আৰু কপল মাটিত স্পৰ্শ কৰিবা। এটা আমাৰ বাপে হৈছিল নমনাৰায়ণ প্ৰসন্ন হৈ ভগৱী কৰ্মায় নিজৰ আপোনাৰ মহিমা কৃপাৰ সাগৰ দৈ নিৰঞ্জন কৰি শ্ৰীমন্ত শংকৰ হৰি ভকত জানা এতিয়া ভালকৈ নিজৰ কৰিছে বাপ এই বিয়াখন চলাই নিওঁতে অনেক সিদ্ধান্ত হৈছে সমস্ত কৰোঁ
ভগবন্ত আৰু ভকতৰ মূৰগতি সেৱা কৰিছোঁ ৰাম মূৰগতি কৃষ্ণ কৃষ্ণ হৰি দেউৰী কামখিনি রাখিব রে তোমাক নালাগে খনখৰ মোৰ বুকুতে ৰাখিম উৰে তো জীৱন ভৰ তুমি দিবা মৰম সেই মৰমে মোৰ ৰাখিব যেন জীয়াই নালাগিব ভোক টোপনি তোমাৰ নাহিলে তোমাক ওচৰ চপাই আনিম তোমাক বুকুতে লৈ শুনামি জান ৰাতিৰ সুৰ অভিমান কৰিবা মনটো ভৰিব মোৰ মৰমতহে অভিমান গলিব নিজানতে বহিবা মনতে পৰিব মোৰ কথাবোৰে আমনি কৰিব টোপনি তোমাৰ নাহিলে তোমাক ওচৰ চপাই আনিম খুৱাম তোমাক বুকুতে লৈ শুনাম নিজান ৰাতিৰ সুৰ যা মাজনী দূৰণিলৈ দীঘলকৈ উৰণি দূৰতে লৈ মধুনগনৰ মধুক্ষণ মধুনগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন ভাবিলো নিজকে তোমার তুমি এই জীবন
মধু লগনৰ মধুক্ষণ তোমাৰে মৰমক বুকুতে সামৰি রাখিমে উরে জীবন তোমারে সপোনক দুহাতে সাৱটি ৰাখিমে উৰে জীৱন আংকি নাই ইয়াতে নতুন আংকিতে নাই আছে দা হাত কানি কি আছো নাই Enggak bersih deh kak. কিছিলো মোরে জীবন তোমারে কপালত ভাবিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমাৰ তুমি এই জীৱন